নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিহাৰিকা। আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই আজি ফুলকবি আৰু ডিম বনাম, কেনেকৈনো বনাম আপোনালোকে চাব। আৰু মই এতিয়া ফুলকবিখিনি কাটি ল'ম, তাৰপিছত আপোনালোকক দেখাই আছোঁ। ফুলকবিখিনি মই এনেদৰে কাটি লৈছোঁ আৰু এতিয়া ফুলকবিখিনি ভালদৰে ধুম। এতিয়া মই ফুলকবিখিনি বইল কৰি ল'ম ভালদৰে, তাৰপাছত বনাম। বইল কৰি লোৱা ফুলকবিখিনি বইল হৈ গ'ল, এতিয়া মই বনাবলৈ আৰম্ভ কৰিম। মই ইয়াত কেইটামান জিৰা দি দিছোঁ, আগতে দিব লাগিছিলে। ইয়াত বইল কৰি থোৱা ফুলকবিখিনি দি দিছোঁ। এতিয়া মই ইয়াত সোৱাদ অনুসৰি অলপমান নিমখ ব্যৱহাৰ কৰিছোঁ। অকণমান সময়ৰ কাৰণে মই ফুলকবিখিনি ভাজি দিম। ফুলকবিখিনিত দুটা ডিম ব্যৱহাৰ কৰিম। ডিমকেইটা ভাঙি লৈছোঁ আজি। এতিয়া ভালদৰে এইখিনি মিহলাই দিম। ডিমখিনিও সিজা হৈ গৈছে আৰু এতিয়া মই ইয়াত অলপমান কাটি লোৱা ধনিয়া ব্যৱহাৰ কৰিম। মোৰ ভাজি হৈ গ'ল আৰু আপোনালোকেও খাই চাব,
যদি কোনোবাই খাইছে কমেণ্টত জনাব কেনেকৈ বনায়, আৰু যদি নাই খোৱা তেতিয়াহ'লে বনাই খাই চাব।